তো গাইজ, মই গৈ আছো ডনি পল' এয়াৰপোৰ্ট। এয়াৰপোৰ্টৰ পৰা মই ক'ত যাম দেখুৱাম আপোনালোকক। এই মই পাইছোঁ, এই পালোঁ গেট, এয়াৰপোৰ্ট গেট পালোঁ। এই চাই লওক, এখনেই হয়, বাঁহৰ কি ধুনীয়া বনাইছে গেট। প্ৰথমবাৰ দেখিছোঁ এয়াৰপোৰ্ট বাঁহৰ গেট, কি ধুনীয়া সজাইছে নহয়। চাই লওকচোন, ইমান মস্তি বনাইছে, তামান দিছেও। ইয়াত আহি চেলফি ল'বলৈ ভাল লাগে, চাই লওক না কিমান মানুহ চেলফি লৈ আছে। এই চাওকচোন, চেলফি লৈ আছে, সকলো আহিছে। মানে পাৰ হ'ব নিদিয়ে ইয়াৰ পৰা, কিন্তু মই কিবা কাইলৈ পাৰ হ'ম, কাৰণ মোৰ টিকেট আছে। টিকেট থাকিলে যাব পাৰি, টিকেট নাথাকিলে যাব নিদিয়ে ইয়াৰ পৰা। তো মই পাৰ হৈ যাওঁ, লাহেকৈ আহক দেখুৱাম ভিতৰখন। পাইছোঁ আৰু, মই আহি পাই গৈছোঁ মেইন গেটলৈকে। টিকেট দেখুৱাব লাগিব এতিয়া। সবকে আহিব নিদিয়ে ভিতরলে, এইটো পাইছো আৰু, যত টিকেট দেখুৱাব লাগে তারপর পার হয়ে যাব। এইফালে পাইছো আৰু, এইটোৱে চাওক ডনি পল' এয়াৰপোর্ট। এইটো চাওক, তামান মজা পেয়ে নতুন বনাইছে তো। আমাক ইয়াত নমাই দিলে হল, এইখিনিত দাদা ইয়াতে নমাই দিয়ক, আমি সোমাই যাম এতিয়া ভিতরলে।